কিমান সুরক্ষিত দেশৰ আখাৰীৰ শিক্ষা প্ৰতিষ্ঠান আইআইটিৰ চৌহদসমূহ অতি সম্প্ৰতি আইআইটি বিএইচইউত ঘটা এটা ঘটনা কিন্তু সমগ্ৰ দেশ জোকাৰি গৈছে আইআইটি বিএইচইউৰ এগৰাকী ছাত্ৰী নিশা দেৰ বজাত ওলাই আহিছিল হোষ্টেলৰ পৰা আৰু এগৰাকী বন্ধুৰ সৈতে আন এটা হোষ্টেল পাৰ হৈ মন্দিৰ এটাৰ সমীপলৈ গৈছিলে আৰু সেই মন্দিৰটোৰ সমীপতেই তিনিটা দুষ্কৃতিকাৰীয়ে শালীনতা হানি কৰিবলৈ চেষ্টা কৰে সেই যুৱতীগৰাকীৰ সেই ছাত্ৰীগৰাকীৰ প্ৰথম পৰ্যায়ত যুৱতীগৰাকীক বলপূৰ্বকভাৱে বন্ধুৰ পৰা আঁতৰাই লৈ যোৱা যায় আৰু তাৰ পিছত সেই দুষ্কৃতিকাৰীকেইটাই বলপূৰ্বকভাৱে চুম্বন কৰিবলৈ চেষ্টা কৰে সেই ছাত্ৰীগৰাকীক শালীনতা হানি কৰিবলৈ চেষ্টা কৰে আৰু তাৰ পিছত বিবস্ত্ৰ কৰিবলৈও চেষ্টা কৰে 15 মিনিট ধৰি এই ঘটনা চলি থাকে আৰু সেই দুষ্কৃতিকাৰীকেইটাই যুৱতীগৰাকীৰ ফটো লয় ভিডিঅ' ৰেকৰ্ডিঙো কৰে কথামপি সমীপতে থকা এগৰাকী প্ৰফেচাৰৰ ঘৰলৈ গৈ আশ্ৰয় লোৱাতহে যুৱতীগৰাকী ৰক্ষা পৰে আৰু যুৱতীগৰাকীয়ে যেতিয়াই চিঞৰিবলৈ চেষ্টা কৰে তেতিয়া সেই দুষ্কৃতিকেইটাই পলায়ন কৰে প্ৰশ্ন উত্থাপন হয় কিমান সুৰক্ষিত আইআইটি বহুৰ সেই চৌহদ আৰু যিহেতু এনেধৰণৰ ঘটনা সঘনাই ঘটিবলৈ লৈছে আই আই টি বি এইচ ইউৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোক প্ৰতিবাদমুখৰ হৈ পৰিছে তেওঁলোকে দাবী কৰিছে যিজন নিৰ্দেশক যিজন ডাইৰেক্টৰ আই আই টি বি এইচ ইউৰ তেওঁৰ পদত্যাগ পত্ৰ দাখিল কৰক আৰু তেওঁৰ কাৰ্যালয়ৰ সমীপত একত্ৰিত হৈছে প্ৰায় 2000 ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ দাবী উচ্চ শিক্ষাৰ এই প্ৰতিষ্ঠানখনত সুৰক্ষা প্ৰদান কৰক প্ৰশাসনে পূৰক সুৰক্ষা প্ৰদান কৰক আৰক্ষীক কথাটো অৱগত কৰাত আৰক্ষীয়ে এখন এফআইআৰ ৰুজু কৰিছে আৰু সেই দুষ্কৃতিকাৰীকেইটাৰ বিৰুদ্ধে এতিয়াও যিকেইটাৰ সন্ধান চলি আছে গোচৰ ৰুজু হৈছে কিন্তু সেই দুষ্কৃতিকাৰীকেইটাক এতিয়াও পুলিচে কৰায়ত্ব কৰিব পৰা নাই এতিয়া প্ৰশ্ন হয় কেনেদৰে ভাৰতবৰ্ষৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহক সুৰক্ষিত কৰিব পৰা যায় কেৱল গেট বন্ধ কৰিয়েই বা কেৱল নিৰাপত্তাৰক্ষী বিষয়া ব্যক্তিগত খণ্ডৰ দায়িত্ব দিয়ে প্ৰশাসনে দায়িত্ব সামৰিব পাৰিব নেকি এনেবোৰ প্ৰশ্ন আজিৰ দিনটোত উত্থাপন হৈছে আমাৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহ সুৰক্ষিত হৈ থাকক কাৰণ এই প্ৰতিষ্ঠানসমূহতে দেশৰে সবাতোকৈ মেধাসম্পন্ন ছাত্ৰী ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষা গ্ৰহণ কৰে আৰু উচ্চ শিক্ষা গ্ৰহণ কৰি তেওঁলোকে দেশলৈ অৱদান আগবঢ়ায় কিমান সুৰক্ষিত দেশৰ আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠান আইআইটিৰ চৌহদসমূহ অতি সম্প্ৰতি আইআইটি বিএইচইউত ঘটা এটা ঘটনাই কিন্তু সমগ্ৰ দেশ জোকাৰি গৈছে আইআইটি বিএইচইউৰ এগৰাকী ছাত্ৰী নিশা দেৰ বজাত ওলাই আহিছিল হোষ্টেলৰ পৰা আৰু এগৰাকী বন্ধুৰ সৈতে আন এটা হোষ্টেল পাৰ হৈ মন্দিৰ এটাৰ সমীপলৈ গৈছিলে আৰু সেই মন্দিৰটোৰ সমীপতেই তিনিটা দুষ্কৃতিকাৰীয়ে শালীনতা হানি কৰিবলৈ চেষ্টা কৰে সেই যুৱতীগৰাকীৰ সেই ছাত্ৰীগৰাকীৰ প্ৰথম পৰ্যায়ত যুৱতীগৰাকীক বলপূৰ্বকভাৱে বন্ধুৰ পৰা আঁতৰাই লৈ যোৱা যায় আৰু তাৰ পিছত সেই দুষ্কৃতিকাৰীকেইটাই বলপূৰ্বকভাৱে চুম্বন কৰিবলৈ চেষ্টা কৰে সেই ছাত্ৰীগৰাকীক শালীনতা হানি কৰিবলৈ চেষ্টা কৰে আৰু তাৰ পিছত বিবস্ত্ৰ কৰিবলৈও চেষ্টা কৰে 15 মিনিট ধৰি এই ঘটনা চলি থাকে আৰু সেই দুষ্কৃতিকাৰীকেইটাই যুৱতীগৰাকীৰ ফটো লয় ভিডিঅ' ৰেকৰ্ডিঙো কৰে কথামপি সমীপতে থকা এগৰাকী প্ৰফেচাৰৰ ঘৰলৈ গৈ আশ্ৰয় লোৱাতহে যুৱতীগৰাকী ৰক্ষা পৰে আৰু যুৱতীগৰাকীয়ে যেতিয়াই চিঞৰিবলৈ চেষ্টা কৰে তেতিয়া সেই দুষ্কৃতিকেইটাই পলায়ন কৰে প্ৰশ্ন উত্থাপন হয় কিমান সুৰক্ষিত আইআইটি বহুৰ সেই চৌহদ আৰু যিহেতু এনেধৰণৰ ঘটনা সঘনাই ঘটিবলৈ লৈছে আই আই টি বি এইচ ইউৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোক প্ৰতিবাদমুখৰ হৈ পৰিছে তেওঁলোকে দাবী কৰিছে যিজন নিৰ্দেশক যিজন ডাইৰেক্টৰ আই আই টি বি এইচ ইউৰ তেওঁৰ পদত্যাগ পত্ৰ দাখিল কৰক আৰু তেওঁৰ কাৰ্যালয়ৰ সমীপত একত্ৰিত হৈছে প্ৰায় 2000 ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ দাবী উচ্চ শিক্ষাৰ এই প্ৰতিষ্ঠানখনত সুৰক্ষা প্ৰদান কৰক প্ৰশাসনে পূৰক সুৰক্ষা প্ৰদান কৰক আৰক্ষীক কথাটো অৱগত কৰাত আৰক্ষীয়ে এখন এফআইআৰ ৰুজু কৰিছে আৰু সেই দুষ্কৃতিকাৰীকেইটাৰ বিৰুদ্ধে এতিয়াও যিকেইটাৰ সন্ধান চলি আছে গোচৰ ৰুজু হৈছে কিন্তু সেই দুষ্কৃতিকাৰীকেইটাক এতিয়াও পুলিচে কৰায়ত্ব কৰিব পৰা নাই এতিয়া প্ৰশ্ন হয় কেনেদৰে ভাৰতবৰ্ষৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহক সুৰক্ষিত কৰিব পৰা যায় কেৱল গেট বন্ধ কৰিয়েই বা কেৱল নিৰাপত্তাৰক্ষী বিষয়া ব্যক্তিগত খণ্ডৰ দায়িত্ব দিয়ে প্ৰশাসনে দায়িত্ব সামৰিব পাৰিব নেকি
এনেবোৰ প্ৰশ্ন আজিৰ দিনটোত উত্থাপন হৈছে আমাৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহ সুৰক্ষিত হৈ থাকক কাৰণ এই প্ৰতিষ্ঠানসমূহতে দেশৰে সবাতোকৈ মেধা সম্পন্ন ছাত্ৰ-ছাত্ৰীসকলে উচ্চ শিক্ষা গ্ৰহণ কৰে আৰু উচ্চ শিক্ষা গ্ৰহণ কৰি তেওঁলোকে দেশলৈ অৱদান আগবঢ়ায়